সোমবাৰৰ পৰা বাজেট অধিবেশন কটকটীয়া নিৰাপত্তা বেষ্টনী দিশপুৰত ৰাজ্যপাল জগদীশ মুখীৰ ভাষণেৰে সোমবাৰৰ পৰা আৰম্ভ হ'ব অসম বিধানসভাৰ বাজেট অধিবেশন এই অধিবেশনতেই আগন্তুক বিত্তীয় বৰ্ষৰ বাবে বিত্তমন্ত্ৰী অজন্তা নেওগে দাখিল কৰিব প্ৰথমখন পূৰ্ণাংগ বাজেট লগতে উত্থাপন হ'ব কমেও 13খন বিধেয়ক এই বিধেয়কসমূহৰ ভিতৰত আছে দুখন নতুন বিধেয়ক নতুন বিধেয়ক দুখন হৈছে ক্ৰমে দা আসাম মিউনিসিপাল বিল আৰু দা ফায়াৰ এণ্ড ইমাৰজেন্সি সার্ভিস বিল দা আসাম মিউনিসিপাল বিধেয়কখন পাৰিত হলে প্ৰস্তাৱিত ডিব্ৰুগড় আৰু শিলচৰ পৌৰ নিগম গঠনৰ প্ৰক্ৰিয়াই আৰু এখোজ আগুৱাব ইমানেই নহয় সমগ্র বাজেট অধিবেশনত 3খন রিপিলিং আৰু 8খন বিভিন্ন বিভাগৰ সংশোধনী বিধেয়ক উত্থাপন হোৱাৰ সম্ভাৱনা আছে কাইলৈ মাননীয় ৰাজ্যপাল মহোদয়ে বিধানসভা সম্বোধন কৰিব আৰু তাৰ পিছত আমাৰ 11 দিনীয়া কাৰ্যসূচী আছে 11 দিনীয়া কাৰ্যসূচীত এতিয়ালৈকে আমি 9খন বিলৰ আমি প্ৰস্তাৱ পাইছোঁ আৰু হয়তো আজি আবেলিলৈকে আৰু দুই এখন আহিব পাৰে সংশোধনীও আছে নতুনো আছে আৰু ৰিপিলো আছে তিনিও ভিতৰ সংমিশ্ৰণ আছে টোটেল 9খন এতিয়ালৈকে আমি পাইছোঁ কিন্তু প্ৰস্তাৱ পাইছিলোঁ আমি ইণ্টিমেশ্যন পাইছিলোঁ আমি 13খন ইয়াকে কেন্দ্ৰ কৰি সমগ্ৰ দিশপুৰৰ নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তুলিছে মহানগৰ আৰক্ষী প্ৰশাসনে অধিৱেশনৰ সময়ছোৱাত যাতে কোনো কাৰণতেই আইন শৃংখলাজনিত পৰিস্থিতিৰ উদ্ভৱ নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি ইতিমধ্যেই পৰ্যাপ্ত পৰিমাণে বিধানসভা সচিবালয় চৌহদত মোতায়ন কৰা হৈছে নিৰাপত্তাৰক্ষী লগতে প্ৰথমবাৰৰ বাবে বিধানসভা চৌহদৰ 4 স্থানত স্থাপন কৰা হৈছে ফ্লেপ বেৰিয়াৰ एक्चुअली ये पूरा असेंबली में आपका 4 जगह पे इंस्टॉल किया गया है आपका ये गेट नंबर 13 है और आयरन गेट है गेट नंबर 7 है और सेक्रेटरिएट बिल्डिंग जाने के लिए विकेट गेट तो ये चारों जगह पे ये मेनली इंस्टॉल किया गया है तो अभी इसका काम चल रहा है तो सिर्फ हार्डवेयर इंस्टॉलेशन हम लोगों का कम्प्लीट हुआ है और इसके साथ में हम लोगों का फेशियल रिकॉग्निशन एक रीडर इंस्टॉल होगा जिसके थ्रू आदमी का चेहरे के हिसाब से और उसके साथ एक टिकर आएगा जिसके जिसके अंदर में एक यूनिक क्यूआर कोड रहेगा वो क्यूआर कोड ही स्कैन करने के बाद आदमी अंदर जा सकता है मतलब ये हाई प्रोफाइल सिक्योरिटी है क्योंकि ये बहुत सिक्योर्ड एरिया है तो हर किसी को अंदर हम लोग नहीं जाने दे सकते तो जिसके पास अथॉरिटी होगा अंदर जाने के लिए सिर्फ वही आदमी इसके अंदर जा रहा है तो मेनली इसी के लिए ये हम लोग का फ्लैप बैरियर सिस्टम जो है ये लगा हुआ है केवल फ्लैप बैरियर ही नहीं বিধানসভা সচিবালয় চৌহদৰ দুটাকৈ স্থানত স্থাপন কৰা হৈছে বুম বেৰিয়াৰো তো যান বাহন কে লিয়ে হম লোগো নে গেট নম্বৰ 7 আৰু গেট নম্বৰ 14 পে দো বুম বেৰিয়াৰ ইনষ্টল কিয়া হুৱা হে জো বুম বেৰিয়াৰ গাড়ী মে এক ইউনিক কিউআর কোড অলৰেডি স্টিকার কি তৰা হে ও গাড়ী মে উইণ্ডশিল্ড পে ও মতলব চিপকানা পড়েগা তো জৈসে ও চিপক জায়েগা উসকে উপর আর হম লোগো কা বুম বেৰিয়াৰ কে পাস মে এক রিডার রহতা হে জো বহুত দূর সে ও রিডার কো মতলব ও কিউআর কোড কো স্ক্যান কর সকতা হে স্ক্যান করনে সে আগর গাড়ী কা অথরিটি হে অন্দর জানে কা তো হি গাড়ী অন্দর জা সকতা হে নহীঁ তো ও গাড়ী নহীঁ জা সকতা হে তো ইয়ে ভি গাড়ী কে লিয়ে ভি হম লোগো কা সেম সিকিউরিটি হে ইফালে সকলো পিনৰ পৰাই প্ৰত্যাশাপূৰ্ণ এই বাজেট অধিৱেশনক লৈ ইতিমধ্যেই সাজু হৈছে শাসক বিৰোধী উভয় পক্ষ ভিডিঅ' জাৰ্নেলিষ্ট দীপাংকৰ বৰাৰ সৈতে মুকুট ৰয়ৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।